ৰেল হলাই আছো চাৰে 10টা বজাতে ঘৰৰ পৰা ওলোৱা এতিয়া 2টা বজাতে ডেষ্টিনেশ্যন আহি পাইছো ন কিমান কেইখন যে গাড়ী সলাইছো বাপৰে ইমানকেইখন গাড়ী আৰু ট্ৰেইন সলাই আজি আমি ওলাইছোঁ জাৰ্মানীৰ স্পা চিটি বা স্পা টাউন বাড উইণ্ডশ্বাইমলৈ। ইয়াত আমি শুনা পালোঁ যে 40-50 হেক্টৰ ডাঙৰ এৰিয়াত মানে এটা ডাঙৰ অ'পেন এয়াৰ মিউজিয়াম আছে য'ত মানে আগৰ 700-800 বছৰৰ পুৰণা ভিলেজ লাইফ জাৰ্মানীৰ মানে প্ৰিজাৰ্ভ কৰা হৈছে। সেইকাৰণে আমি ভাবিলোঁ আজিৰ দিনটোত আমি এইটো ঠাইলৈ আহোঁ। বেলেগ ধৰণৰ ৰেল এখন আজি ৰাতিপুৱা মানে আমি যোনখন ট্ৰেইন পালোঁ এইখনো মানে এখন ৰিফাৰ্বিছড অল্ড কোচ মানে পুৰণা ট্ৰেইন এখন যে ৰিচেণ্টলি ৰিফাৰ্বিছ কৰা গৈছে সেইকাৰণে ছিট এইবোৰো মানে একদম পুৰণা আছিলে। আমি কিন্তু এটা দবা সলাই পেলাই অলপ যোনবোৰ নতুন কোচ সেই তাত আহি বহিলোঁ তেতিয়াহে পাৰ্লিৰ মনটো অলপ ভাল লাগিলে। আৰু এই পুৰণা কোচটো মানে যেতিয়া ট্ৰেইনখন চলি আছিলে মানে দৰ্জাখনো ইমান চাউণ্ড কৰিছিলে এয়া শুনক। আমি ৰেলতে লাঞ্চটো কৰি দিলোঁ ঘৰৰ ফালে হা এই যোনটো ঠাই বাড উইণ্ডশ্বাইম য'ত আমি গৈ আছোঁ এইটো ফ্ৰেংকনিয়া ৰিজনত পৰে আৰু এইটো অলপ ৰুৰেল এৰিয়া হয়। ইণ্টাৰেষ্টিং এইটো আছিলে যে যোনবোৰ পইণ্টত ট্ৰেইন লাইন আৰু ৰাস্তা মিট হয় সেইবোৰ ঠাইত মানে ট্ৰেইনখনে হৰ্ণ বজাই গৈ আছিলে কাৰণ কোনো ছেফটি ৰেল নাছিলে যিয়ে মানে গাড়ীবোৰক ট্ৰেইন লাইনৰ ওপৰত আহিব পৰা ৰখাব মানে যদি ইন কেছ ট্ৰেইন আহে। চ' এইখন ট্ৰেইনতে আমি বাড উইণ্ডশ্বাইমৰ ষ্টেচন আহি পালোঁ আৰু এই ঠাইটো মানে সৰু ঠাই হয় সেইকাৰণে ডাঙৰ চিটি বাছো নাই মানে এই সৰু টেক্সি টাইপ এইবোৰে মানে বাছৰ ৰিপ্লেচমেণ্ট ছাৰ্ভিচ হয়। আৰু এনেকুৱা এখনতে আমি উঠি পেলাই আমি আহিলোঁ এই অ'পেন মিউজিয়ামটোৰ ওচৰলৈ। এতিয়া জানো পাই ক'ত আহিছোঁ কিন্তু কি ধুনীয়া গোটেইখন সেউজীয়া হৈছে চাৰিওফালে সেউজীয়া হৈ আছে চববোৰ ক'ব নোৱাৰো কি চাবলৈ আহিছোঁ। চ' এইটোৱে হৈছে এণ্ট্ৰি পইণ্ট ফ্ৰেংকিছন ফ্ৰাইলেণ্ড মিউজিয়াম নাইবা ফ্ৰেংকনিয়ান অ'পেন এয়াৰ মিউজিয়ামৰ। ফ্ৰেংকনিয়া মানে এটা ৰিজন হয় যাৰ এটা পাৰ্ট আমাৰ বাভেৰিয়াত আছে এটা পাৰ্ট আমাৰ কাষৰ ষ্টেট বাডেন মুৰ্টেমবাৰ্গত আছে। আমি এতিয়া আছোঁ মিডল ফ্ৰেংকনিয়া আৰু এই ৰিজনতে মানে জাৰ্মানীৰ এখন বহুত পুৰণা গাঁও ভাবি লওক প্ৰিজাৰ্ভ কৰা গৈছে ধুনীয়াকৈ। আমি এতিয়া চাবলৈ গৈ আছোঁ এটা মিউজিয়াম বিশেষ মিউজিয়াম আৰু আহিছে কিন্তু চাগে মানুহ দেই পাৰ্কিঙত পুৰা গাড়ী চাড়ী ভৰ্তি হৈ আছে। ট্ৰেইলাৰ বাছত তেনেকৈ আহিছে। মিউজিয়ামটো মানে অ'পেন মিউজিয়াম টাইপৰ অ'পেন এয়াৰ মিউজিয়াম এনেই মিউজিয়ামবোৰ এনেকৈ বিল্ডিঙত থাকে ন ঘৰৰ ভিতৰত আৰু মানে এণ্ট্ৰি পইণ্টটো একদম ষ্টানিং আছিলে আৰু ইমান গ্ৰীনেৰী আছিলে যে মই বাৰে মানে ঘূৰি পেলাই ঠাইখিনিৰ মানে বাৰে সৰু ক্লিপ বনাই আছিলোঁ আৰু এইবোৰকে আপোনালোকক দেখাই আছোঁ। ষ্টাৰ্টিঙতে এই পুৰণা ঘৰবোৰ দেখিলোৱে আৰু সেইটো ঠাইতে মানে ইয়াৰ এই কি কেছ কাউণ্টাৰটো আছিলে য'ত আপুনি টিকেট কিনিব পাৰে ভিতৰত সোমাবলৈ। মিউজিয়ামটো অ'পেন এয়াৰ হয় যদিও আমি টিকেট লৈছোঁ যিহেতু ধুনীয়াকৈ ৰাখিছোঁ ন টিকেট ল'ব লগা হৈছে পাৰ পাৰ্চন 7 ইউৰোকৈ দুইটাৰে 14 ইউৰো হৈছে। আৰু পিছফালৰ এইটো ঘৰটো ইয়াৰ ভিতৰৰ পৰা মানে টিকেটটো লৈ আহিলোঁ আৰু এইটো কি টিকেটটো লগাই ল'ব দিছে মানে চোলাটোতে লাগি থকা টিকেট যেন পাব মই নলগা আকৌ দেই নলগাওঁ মই। এই ঘৰটো কিমান চনত 1421 চনৰে মানে কিমান পুৰণা। তাৰপিছত এইফালেও আছে ঘৰ-চৰবিলাক তাৰপৰা সোঁফালে এখন ৰেষ্টুৰেণ্ট আছে তাৰপৰা এইখন মানে ছাইড প্লেনটো দি থোৱা আছে আৰু ক'ত কেনেকৈ যাব পাৰি ক'ত কি আছে হয় নাই। আমি ইয়াত আছোঁ এতিয়া মই ভাবিছোঁ এনেকৈ গৈ এইফালে গৈ প্ৰথমতে ইয়াত খেতি আছে ইয়াত দেখিছোঁ ভেড়াৰ ফটো দিয়া আছে ভেড়া ছাগলী আছে চাব পাৰিম। এনেকৈ গৈ এইফালে গোটেই ৱাইনৰ ফিল্ড আছে এখন ৱাইন ফিল্ড আছে তো মাজে এনেকুৱা সৰু ৱাইহাৰ বুলি কয় লেক নকওঁ ভাবি মানে হেৰি পুখুৰী আৰু পুখুৰী টাইপ পাউণ্ড টাইপ। তাৰপিছত বহুত কিবা কিবি আছে চাই লওঁগৈ ন কেনেকৈ যাম এনেকৈ ঠিক আছে লেটছ গো। ষ্টাৰ্টিঙতে চাওকচোন কিমান ধুনীয়া এনেকুৱা লাগিছে যে মোৰ মূৰৰ ওপৰত ক্লাউডছবোৰ যেন কোনোবাই পেইণ্ট কৰিছে। এণ্ট্ৰি পইণ্টতে এই ধুনীয়া ষ্টোন ব্ৰিজ এখন আছিলে আৰু কাষতে মানে মই লক্ষ্য কৰিছোঁ এনেকুৱা ঠাইবোৰত ইহঁতৰ ষ্ট্ৰীম পণ্ডছ এইবোৰ চব থাকে আৰু এইখিনি ঠাইতে এণ্ট্ৰিতে মানে খাবলৈও ফেচিলিটি আছে এই ব্ৰুৱাৰী আছে সৰু ৰেষ্টুৰেণ্ট এখন আছে গতিকে ইমান ৰুৰেল এৰিয়াত আহি পেলাইও মানে খোৱাৰ কোনো চিন্তা কৰিব নালাগে।
ইয়াতে জাৰ্মানীত এনেকৈ চৰাই ঘৰবিলাক দি দিয়ে চৰাইবিলাকনো ক'ত যাব সেইকাৰণে এনেকুৱাকৈ ঘৰবিলাক বনাই দিয়ে যে চৰাইবিলাক থাকেহি আৰু য়েছ আৰু এনেকুৱা বা ইয়াতকৈ ডাঙৰ কেইটাও আমি ভিতৰলৈ আৰু দেখিছোঁ যেনেকৈ এইটো চাওক বাপৰে কিমান কেইটা পাৰ আছে এইটো যোনটো মই কৈছিলোঁ অ'পেন এয়াৰ মিউজিয়াম একচুৱেলি এইখিনিৰ পৰা আৰম্ভ হৈছে আৰু ষ্টাৰ্টিংটো এইফালে আছে ঘেঁহু খেতি আৰু সেইফালে এইবিলাক ঘৰবিলাক দিছে এইটো ভঙা ঘৰ তাৰপিছত এইবিলাক পুৰণা দিনৰ ঘৰ এইবিলাক মানে বহু 700-800 বছৰ পুৰণি হেনো ঘৰবিলাক আৰু এইফালে ধুনীয়াকৈ গাৰ্ডেনিং কৰি ৰাখিছে মানুহে নেদাৰলেণ্ডছ যায় কিউ কেন হফত এইবোৰ চাবলৈ জাৰ্মানীতে আছে আইও টিকলিজনীয়ে ছিঙি আছেচোন ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে আৰু ৰাস্তা চাস্তাবিলাকো চাফ চিকুণ আইও মানুহজনে ফটো দিছে আৰু ইয়াৰ একচুৱেলি জাৰ্মান মানুহবিলাক বেছিকৈ অকণমান নেচাৰ প্ৰেমী হয় আৰু সেইকাৰণে পূৰা নেচাৰৰ ফটো লৈ থাকে কি ধুনীয়া লাগিছে সঁচাকৈ পিছে ধুনীয়াটো হয় আৰু এই বিউটিটো এপ্ৰিচিয়েট কৰিবলৈ ঠায়ে ঠায়ে এনেকুৱা সৰু সৰু বেঞ্চবোৰো দিছে য'ত আপুনি বহি পেলাই এনেকৈ মানে বিউটিটো এপ্ৰিচিয়েট কৰিব পাৰে এই গোটেই মিউজিয়ামটো বহুত ডাঙৰ 70 হেক্টেয়াৰ্ছ নে কিমান আৰু এনেকুৱা বহুতকেইটা ঘৰ আছে এনেকুৱা আগৰ ঘৰ 70 নে 100 এটা বেছি আছেগৈ এইফালে আংকলটো চাই আছে আৰু জাৰ্মান ভিলেজ লাইফ এইটোত থাকে পানী আৰু এইটো হয় আগৰ খেতিয়কবোৰৰ থকা ঘৰবোৰ চাওক জাৰ্মানীত আগৰ পেটাৰ্ণবোৰ ঘৰবোৰ এনেকুৱা এইবোৰ আৰু এইটো কি কৰে ইয়াত মৰণা মাৰে নেকি কিন্তু দেখাত তেনেকুৱাই লাগিছে আমি তেনেকুৱা ঠাই ভিতৰতো দেখিলোঁ যদি কাৰোবাৰ কিবা আইডিয়া আছে ক'বচোন কমেণ্টছত কি হয় অঁ গাঁও অহা দৰে লাগিছে জাৰ্মানীৰ গৰুৰ গোবৰ মিউজিয়াম যদিও ইয়াত ৰিয়েল লাইফ জাৰ্মান গৰু আছে আৰু গৰুকেইটাৰ চাইজ কিন্তু আমাৰ ইণ্ডিয়ান কেইটাতকৈ ডাবল মানে বহুত সঁচাকৈ ডাঙৰ যেন লাগে প্লাছ জাৰ্মান মুৰ্গী কুকুৰা মই জাৰ্মানীত এইটো শব্দ শুনিম বুলি কেতিয়াও ভবা নাছিলোঁ আজি আমি এজনী জাৰ্মান ফাৰ্মাৰ লগত কথা পাতিম চাবি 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 মনো আৰু খাবলৈ দিম ষ্টক আছে ইয়াতে আমি একচুৱেলি এটা এনেকুৱা পুৰণা ফাৰ্মাৰ ঘৰ এটাত সোমাবও পাৰিলোঁ আৰু ভিতৰৰ ৰুমকেইটাও চালোঁ এয়া চাওক এইটো যেনিবা গাঁৱৰ ঘৰ আৰু এইবিলাক ডেস্ক বেঞ্চ থৈ দিছে এখন টেবুল এখন তাৰপিছত এইটো মেচিন তাৰপিছত এইফালে শোৱা ৰুম ৱাও কেনেকুৱা ধুনীয়া লাগিছে পূৰা গাঁৱৰ ফিলটো লাগিছে আৰু গাঁৱৰ ঘৰবিলাকৰ এনেকুৱা থাকে নহয় ভাল লাগিছে কিবা এটা সেইটো ৰুমৰ পৰা ওলাই এইটো কিটচেন এইবিলাক বস্তু বাহানি কিটচেনটোত দেখিছেনে বস্তু জোখাই মেচিনটো আছে মানে জাৰ্মান মানুহে চাগে মছলাও ইয়াত জুখি পেলাই দিছিলে একদম গ্ৰাম হিচাপে আৰু যিহেতু জাৰ্মানী গতিকে ইয়াত চিমনি এইবোৰ সেইটো সময়তো আছিলে এইখিনি কি হয় মানুহজনে কৈ থৈ গ'লে মাত্ৰ ইয়াত মানে ব্ৰেডবিলাক হেৰি কৰে আৰু মাৰে তাৰপিছত অভেনত দিবৰ কাৰণে বেক কৰিব লাগিব ন এই তাত বেক কৰি যোনটো ওলায় আৰু ব্ৰেড ওলায় সেই বাস্কেটকেইটাত থৈ দিয়ে তাৰপিছত এইটো হেনো হেৰি কৰে এইবিলাক যিহেতু ব্ৰেডটো বনায় আৰু সেইটো খুন্দে দেখিছে সেই তেনেকুৱা উৰালৰ নিচিনা আৰু আমাৰ যেনেকুৱা থাকে আৰু উৰালৰ নিচিনা সেইটো এটা শুৱনি কোঠা বেডৰুমটো মই অসমীয়াত ইমান ধুনীয়াকৈ কোৱা আজিয়ে শুনিলোঁ দেই শুৱনি কথা বুলি কয় আৰু খেতিয়কৰ ঘৰ হ'লে কি হ'ল ডাঙৰ ঘৰ ইহঁতৰ ওপৰৰ ফ্ল'ৰো আছে এটা চাগে ফেমিলিৰ হেডবোৰ শুৱে চাগে ইমান ডাঙৰ
এনেকুৱা ঘৰত খালি এটাই কথা, এই তলৰ ফ্ল'ৰবোৰ্ডবোৰে বিৰাট ক্ৰেং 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 কৰে। মাষ্টাৰ বেডৰুমটোৰ পৰা ওলাই এই চিৰিটোৰ তলতে আকৌ সৰু বিচনা এখন আছিলে। ইয়াত চাগে কাম কৰা মানুহবোৰ শুইছিলে, মোৰ এনেকুৱা লাগিছে দেই। কিন্তু বেলেগকৈ এটা ৰুম আছে য'ত আকৌ মানে বেবী ক্ৰিব এটাও আছে, গতিকে চাগে চিলড্ৰেনবোৰ এইটো ৰুমত শুইছিলে। আৰু এটা ইণ্টাৰেষ্টিং বস্তু চাওঁ আহক। এইটো টয়লেট হয়, এইটো টয়লেট, সেইটো কুমুদটো যেনিবা আৰু কুমুদটো তেন্তে বস্তুটো ক'ত পৰে? ঘৰটোৰ কাষতে ইহঁতৰ আণ্ডাৰগ্ৰাউণ্ড চেলাৰ এটাও আছিলে আৰু তাৰ কাষতে এওঁলোকৰ ৱাটাৰ চ'ৰ্চটো আমি দেখা পালোঁ। পুখুৰী আহি পাই গ'লোঁ। যেতিয়ালৈকে পুখুৰী নেদেখোঁ ভিলেজ লাইফ নালাগে আৰু ন। আমি আমাৰ চেনেলত এটা জাৰ্মানীৰ গাঁৱৰ ভিডিঅ' এটা দিছিলে। একচুৱেলি এইখনহে প্ৰপাৰ গাঁও, য'ত এটা পুখুৰী আছে, গৰু ছাগলী আছে, গৰু ছাগলীৰ সেই গোবৰ গোন্ধটো আছে। তই থাকিব পাৰিবি ন গাঁৱত? এতিয়া নহয়, এইবিলাক গাঁৱত কি হয়, ট্ৰান্সপৰ্টেশ্যনটো বহুত দূৰে দূৰে থাকে। তাৰপিছত এটা সময়লৈকে লিমিটেড থাকে ন সময়বিলাক, 7টা বজাৰ পিছত গাড়ী চাড়ী নচলে, সেইটো কাৰণে অসুবিধা, নিজৰ গাড়ী চাড়ী থাকিব লাগে। কিন্তু মানে ভাল লাগে আৰু দিনতীয়াকৈ এনেকৈ ফুৰিবলৈ আহিবলৈ ভাল আৰু। পাৰ্লিক মই যোৱাকালি ক'লোঁ মই মিউজিয়ামত গৈ আছোঁ। পাৰ্লি তাইৰ মানে চেহেৰা একদম হে হৈ গ'ল। এই মিউজিয়াম চাই ভাল নাপাওঁ, কিন্তু এনেকুৱা অপেন ঠাইত ফুৰিব পাৰি আৰু। মিউজিয়ামৰ ভিতৰত কিনো আৰু, বস্তুকেইটা থাকিব সংৰক্ষণ কৰি থোৱা, সেইকেইটা বস্তু চাম। মই সেইবিলাক চাই ইমান ইণ্টাৰেষ্টেড হয় সঁচাকৈ। পিছে এই ঠাইত অকল ৰেচিডেঞ্চিয়েল বা ফাৰ্মাৰৰ ঘৰবোৰেই নহয় অকল, কিন্তু বেলেগ এই যেনেকৈ আপোনাৰ মিলছ, ফেক্টৰীজ এনেকুৱাবোৰ আছে। এইবোৰ যেনেকৈ ডাঙৰ ডাঙৰ ঘৰবোৰ যাৰ ভিতৰত একচুৱেলি মেচিন আছে। মানে যেতিয়া ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যনটো হ'ল, তেতিয়া ইয়াৰ ফাৰ্মাৰ্ছবোৰে মানে এনেকুৱা মেচিনবোৰ ইউজ কৰিব ধৰিলে ইহঁতৰ ক্ৰপছ এইবোৰ প্ৰটেক্ট কৰিবলৈ। চবফালে আছে পানী, পণ্ডছ, তাৰ ওপৰত আছে উডেন ব্ৰিজেছ, আৰু পানীটো একচুৱেলি ইউজ হয় এই ৱাটাৰ মিলবোৰত। যেনেকৈ এইটো দেখিছে, পানীৰ প্ৰেছাৰতে এইটো ঘূৰি আছে, আৰু এই নলাবোৰেদিও যোনবোৰ পানী বৈ আছে, মানে এইবোৰ চাওকচোন কিমান ক্লিয়াৰ। আৰু এটা বস্তু আছে কিন্তু ইয়াত দেই, ইমান পলেন উৰি আছে ন, এইবোৰ কেমেৰাত নাহে ভালকৈ, কিন্তু সেই ৰাস্তাত চব আগত দেখিছনে? মই দেখিছোঁ এসোপা উৰি আছে। অ' বাপৰে, এলাৰ্জি থকা মানুহ ইয়াত আহিলে। 50 হেক্টৰছতকৈ ডাঙৰ এৰিয়া, গতিকে ইয়াত যাতে আপুনি হেৰাই নাযাওক সেইকাৰণে এওঁলোকে আমাক মেপ এখনো দিছিলে। এই ঠাইটোৰ কাৰণে এখন মেপখন চালোঁ কিবা কিবি। ইহঁতৰ মানুহবিলাকে নহয় এনেকুৱাবিলাক ফ'ল' কৰি বেছি ভাল পায়, ইজিও হয় বাৰু। কিন্তু মোৰ হিচাপ, মই আকৌ মানুহবিলাক যোনফালে গৈ সেইফালে চাগে কিবা এটা আছে, সেইফালে যাম। মানুহবিলাকৰে পিছে পিছে আহি আমি এতিয়া পাইছোঁহি ইয়াৰ পাব্লিক বাথিং হাউচটোলৈ। মানে এইটো মই বহুত ইণ্টাৰেষ্টিং পালোঁ। আগতে বোলে এনেকুৱা পাব্লিক বাথিং হাউচ আছিলে য'ত গোটেই ভিলেজৰ মানুহবোৰ আহিছিলে ইয়াত, আৰু অকল নিজে গা নোধোৱে, মানে গা ধুৱাবলৈ মানুহো থাকে। যেনেকৈ ইয়াত চাওঁ, বাথ মানে বাথ, আৰু সেইকাৰণে এই ঠাইটোৰ নাম বাড উইণ্ডশ্বাইম। আৰু ইয়াৰ ভিতৰত চাব, এণ্ট্ৰি দি সোমালেই মানে এটা ৰুম আছে য'ত ইহঁতি পানী বইল কৰে, এটা ৰুম আছে য'ত কাপোৰবোৰ থ'ব পৰা যায়, আৰু এইটো ৰুমত এইবোৰ বস্তু চাব পৰা যায় যি গা ধুৱাবলৈ ইউজ কৰা গৈছিলে, যেনেকৈ ব্লেড এখন, ফণি এখন, নেচাৰেল স্পঞ্জ বা বাউল এটা। এই ঠাইটোত আহি জাৰ্মান ভিলেজ লাইফ আগৰ কেনেকুৱা আছিলে সেইটো চাই পেলাই কিন্তু আজি এটা ভাল লাৰ্ণিং হ'ল। পুৰণা এই ঠাইবোৰ দেখি আমাৰ ইণ্ডিয়াৰো মোৰ অলপ মনত পৰিছে। এনেকুৱা নহয় যে একদম বেলেগ বুলি, আগৰ মানুহবোৰ যি দেশৰে নহওক কিয় অলপ একেধৰণেই আছিলে কিন্তু ন। আজগান হৈ দিওঁ আৰু অপেন মিউজিয়াম চাই মেলি আজৰি। অপেন মিউজিয়াম চাই কেনেকুৱা লাগিলে? ভাল লাগিলে, মোৰ একচুৱেলি ভাল লাগিলে, মোৰ এনেকুৱা ঠাইবোৰ ভাল লাগে। হেল্ল' গাইজ, ঘৰে আহি পাই গ'লোঁ। ৰেলত একেবাৰে ভিডিঅ' কৰা নহ'লে, আমাৰ চিটিখনতে মানে এটা ফেষ্টিভেল হৈ আছে, মেলা টাইপৰ। তো তাতে মানে ইমানবোৰ মানুহবিলাক আহিছে, তো ৰেলখনতো ভৰ্তি হৈ আছে। ভিডিঅ' কৰিবলৈ ভাল নালাগিলে, মই বোলো ভিডিঅ'টো শেষ কৰি দিওঁ আৰু ইয়াতে। আকৌ আপোনালোকে চাই ভাল পালে, বহুত দিনৰ পিছত ভিডিঅ'টো দিছোঁ, চাব কিন্তু দেই। আৰু ধুনীয়া ধুনীয়া ভিডিঅ'ছবিলাক বাৰু লৈ আহিম। আজিলৈ আহিছোঁ, টিল দেন টেক কেয়াৰ, বাই বাই।